টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো নমস্কাৰ মই জ্যোতি দিব্যস্য সোশ্যাল মিডিয়া প্ৰতিটো মুহূৰ্ততে আমি ব্যৱহাৰ কৰো আৰু নিৰ্বাচনৰ সময়ত সোশ্যাল মিডিয়া কিদৰে ব্যৱহাৰ হয় হেয়া 2014 লোকসভাৰ নিৰ্বাচনত সকলোৱে দেখা পাইছিলে সোশ্যাল মিডিয়াৰ ব্যৱহাৰ প্ৰতিদিনে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু বৰ্তমান সময়ত প্ৰতিটো কথাই প্ৰতিটো খবৰেই আমি সোশ্যাল মিডিয়া যেনে ফেচবুক হোৱাটছআপ ইউটিউব টুইটাৰ আদিৰ জৰিয়তে লাভ কৰিবলৈ সক্ষম হওঁ 2019 লোকসভাৰ নিৰ্বাচনত সোশ্যাল মিডিয়াই গুৰুত্বপূৰ্ণ ভূমিকা ল'ব ইতিমধ্যে সোশ্যাল মিডিয়াৰ জৰিয়তে প্ৰতিগৰাকী ৰাজনৈতিক নেতাই নিজৰ নিজৰ প্ৰচাৰ চলাই আছে তাৰ মাজতে নিৰ্বাচন আয়োগ এইবাৰ সোশ্যাল মিডিয়াক লৈ যথেষ্ট কঠোৰ হৈছে নিৰ্বাচন আয়োগে যি সংবাদমেলৰ আয়োজন কৰিছিলে সংবাদমেলত সোশ্যাল মিডিয়াৰ ওপৰত তেওঁলোকে কেইবাটাও কথা উল্লেখ কৰিছে 2019 নিৰ্বাচনৰ সময়ত সোশ্যাল মিডিয়াৰ ওপৰত নিৰ্বাচন আয়োগে তীক্ষ্ণ নজৰ ৰাখিব তেওঁলোকে গুগল ফেচবুক ইউটিউব টুইটাৰ আদি প্ৰতিটো কোম্পানীকে এই বিষয়ে অৱগত কৰিছে কেৱল সিমানেই নহয় যিসকল ৰাজনৈতিক দলে বা যিসকল ৰাজনৈতিক নেতাই তেওঁলোকৰ যিসমূহ ছ'চিয়েল মিডিয়া একাউণ্ট আছে সেয়া লাগিলে টুইটাৰ হেণ্ডেলেই হওক তেওঁলোকৰ ফেচবুক একাউণ্টেই হওক যিবিলাক তেওঁলোকৰ নামত আছে তাৰ তথ্যও এইবাৰ নিৰ্বাচনৰ সময়ত তেওঁলোকে মনোনয়নৰ সময়ত আগতীয়াকৈ দাখিল কৰিব লাগিব এই বিশেষ কথা নিৰ্বাচন মুখ্য নিৰ্বাচনী আয়ুক্ত সুনীল আৰোৰাই সংবাদমেলত উল্লেখ কৰিছে কেৱল সিমানেই নহয় ছ'চিয়েল মিডিয়াৰ জৰিয়তে যি ভুৱা প্ৰচাৰ হয় বিভিন্ন বাতৰি ভুৱা বাতৰি প্ৰচাৰ কৰা হয় ফেক নিউজ বিয়পাই দিয়া হয় হেড স্পীচ বিভিন্নজনে সম্প্ৰচাৰ কৰে তাৰ ওপৰতো এইবাৰ নিৰ্বাচন আয়োগে কঠোৰ দৃষ্টি ৰাখিব আৰু গুগল টুইটাৰ ফেচবুক আদিৰ পৰা তৰফৰ পৰা কোৱা হৈছে যে তেওঁলোকে যিসমূহে এনেকুৱা ফেক নিউজ বিয়পায় বা ভুৱা প্ৰচাৰ চলায় তাৰ ওপৰত তেওঁলোকে ব্যৱস্থা ল'ব কেৱল সিমানেই নহয় নিৰ্বাচন আয়োগে এইবাৰ এগৰাকী বিষয়াক নিয়োগ কৰিছে যিগৰাকী বিষয়াই ছ'চিয়েল মিডিয়াৰ প্ৰতিটো দিশৰ ওপৰত নজৰ ৰাখিব কোনোবাই ছ'চিয়েল মিডিয়াৰ মিছ ইউজ কৰিছে নেকি ফেচবুক নাইবা ইউটিউবৰ জৰিয়তে টুইটাৰৰ জৰিয়তে কোনোবাই ভুৱা প্ৰচাৰ চলাইছে নেকি তাৰ ওপৰতো নজৰ ৰাখিব গতিকে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰোঁতে এইবাৰ ৰাজনৈতিক দলসমূহ কিছু সাৱধান হ'ব লাগিব তাৰ লগতে আন কেইবাটাও নিৰ্দেশনা নিৰ্বাচন আয়োগৰ তৰফৰ পৰা কোৱা হৈছে যিসমূহ বিজ্ঞাপন দিছে সেয়া লাগিলে ভাৰতীয় জনতা পাৰ্টীৰ বিজ্ঞাপনেই হওক বা কংগ্ৰেছৰ বিজ্ঞাপনেই হওক ছ'চিয়েল মিডিয়াত তেওঁলোকে যিসমূহ বিজ্ঞাপন দিব বা কোনো ৰাজনৈতিক নেতাই ব্যক্তিগতভাৱে যিসমূহ বিজ্ঞাপন দিব তাৰ বাবে আগতীয়াকৈ তেওঁলোকে প্ৰমাণ পত্ৰ ল'ব লাগিব ইয়াৰ পূৰ্বে ভাৰতৰ নিৰ্বাচনত কেতিয়াও ছ'চিয়েল মিডিয়াৰ ওপৰত ইমান গুৰুত্ব দিয়া হোৱা নাছিল কিন্তু বৰ্তমান সময়ত নিৰ্বাচন আয়োগে এইদৰে নিৰ্দেশনা প্ৰদান কৰিছে তাৰ লগতে প্ৰাৰ্থীসকলে বা ৰাজনৈতিক দলসমূহে ছ'চিয়েল মিডিয়াৰ যি এডভাৰটাইজমেণ্ট তেওঁলোকৰ কেম্পেইন আছে যি বিজ্ঞাপন চলাব তাৰ নামত তেওঁলোকে কিমান টকা খৰচ কৰিছে এক্সপেণ্ডিচাৰ কিমান তাৰ তথ্যও নিৰ্বাচন আয়োগক জনাব লাগিব ভুৱা প্ৰচাৰৰ জৰিয়তে যাতে হেড স্পীচৰ জৰিয়তে যাতে কোনোৱে যাতে ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে ভোটাৰক বা তেওঁলোকক বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ বাবে নিৰ্বাচন আয়োগে যথেষ্ট দৃষ্টি ৰাখিছে কিয়নো ছ'চিয়েল মিডিয়াৰ গুৰুত্ব সকলোৱে বুজি পাইছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিচিনা উন্নত ৰাষ্ট্ৰত বৰ্তমান সময়তো আমেৰিকাৰ নিৰ্বাচনৰ সময়ত ছ'চিয়েল মিডিয়াৰ যি মিছ ইউজ হোৱাৰ অভিযোগ উত্থাপিত হৈছিলে তাক লৈ এতিয়াও যথেষ্ট বিতৰ্ক চলি আছে তাৰ বহু শুনানি বৰ্তমান সময়তো চলি আছে ডনাল্ড ট্ৰাম্প যেতিয়া ৰাষ্ট্ৰপতি হৈছিলে সেই মুহূৰ্ততো ফেক নিউজ যথেষ্ট ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছিলে আৰু তাৰ বাবে ফেচবুক টুইটাৰ গুগল প্ৰতিটো কোম্পানীৰ যিসকল স্বত্বাধিকাৰী আছে তেওঁলোকক আমেৰিকাৰ ছিনেটলৈ পৰ্যন্ত মাতি নিয়া হৈছিলে আৰু এইবাৰো ভাৰতৰ 2019 লোকসভা নিৰ্বাচনৰ পূৰ্বে যিহেতু ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিব বিশেষকৈ নতুন প্ৰজন্মক আকৰ্ষণ কৰিবলৈ ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰা হ'ব বৰ্তমান সময়ত সকলোৰে হাতে হাতে মোবাইল আছে স্মাৰ্টফোন আছে তাৰ যাতে মিছ ইউজ কৰিব নোৱাৰে তাৰ বাবে নিৰ্বাচন আয়োগে কেইবাটাও নিৰ্দেশাৱলী দিছে যথেষ্ট কঠোৰ হৈছে গতিকে 2019ত এইবাৰ ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰ কেনেকুৱা হ'ব সেয়াও যথেষ্ট আকৰ্ষণীয় হ'ব আৰু এই নিৰ্বাচনত কিমান প্ৰভাৱ পেলাব এই কথাৰ ওপৰতো বিভিন্নজনৰ দৃষ্টি নিবদ্ধ হৈ থাকিব